আসসালামু আলাইকুম ভিউয়ার্স, নমস্কাৰ। তো আপোনালোকে নিশ্চয় ভালে আছে হয়নে? তো আজি আমি বৰপেটা ৰোড মুড়ি বজাৰ বহুতেই গম পায়। চাওক আজি কি লৈ আহিছোঁ, বহুত এমাহৰ পুৰাপুৰি এমাহ ডেৰ মাহ মেডিচিন আজি লৈ আহিলোঁ। তো বলক ইয়াত কি মেডিচিন আছে সেই বিষয়ে আজি অলপ জানি লওঁ না কি কয়? এই খোলো দিয়ক নাকি? ঠিক আছে, চাওক বহুত মেডিচিন আজি লৈ আহিলোঁ। এইটো হৈছে উচেমিন, এইটো হৈছে 1000 ml। এই মুঠতে এইটো আমাৰ পল্ট্ৰিৰ বাবে বহুত এটা লাভদায়ক। এইটো আমি ইউজ কৰিলে সাধাৰণতে কেলছিয়ামৰ সমস্যা বা এইটো গুৰুতৰ সমস্যা বা এটাই আনটোক মানে খুটিয়াই এই সমস্যাটো দূৰ হ'ব। যাৰ কাৰণে এইটো আমি কি কৰিছোঁ, কইল বাৰ্ড বিশেষকৈ কইল বাৰ্ডৰ আৰু আমাৰ কৰকনাথৰ কিছু পোৱালি আছে, লগতে কিছু টাৰ্কিৰ পোৱালি আছে। এটাৰ কাৰণে আমি আজি উচেমিন লৈ আহিছোঁ, যে সিহঁতৰ যাতে কোনো সমস্যা, দুৰ্বলতা সমস্যা বা বৃদ্ধিৰ গুৰুতৰ ক্ষেত্ৰত যিটো সমস্যা, এই সমস্যা নাথাকে। চাওক এইটো হৈছে 1 লিটাৰৰ দাম হৈছে 275 টকা। গতিকে 275 টকা আমাৰ পৰা নলয়, আমাৰ পৰা এটা হোলচেল ৰেট লয়। গতিকে আমাৰ পৰা লৈছে 250 টকা। তো চাওক এইটো যে চাওক সকলোৰে পৰিচিত হৈছে ভিমাৰেল। তো সকলোৱে গম পায় যে আমি ভিমাৰেল ইউজ কৰোঁ, বহুতেই ইতিমধ্যে ভিমাৰেল ইউজ কৰে। এইটো বহুত ভাল মেডিচিন বুলি ক'ব লাগিব। যিটো ভিটামিনৰ ক্ষেত্ৰত, যে গুৰুতৰ ক্ষেত্ৰত এইটো বহুত এটা ভাল ৰিজাল্ট দিয়ে। আমি এইটো প্ৰথমৰ পৰাই প্ৰথমৰ পৰাই এইটো ইউজ কৰি আহিছোঁ। যে প্ৰথমে আমি আপোনালোকক কৈছিলোঁ যে খাই কেম্বেল হাঁহৰ পৰা আমাৰ ফাৰ্মখন ষ্টাৰ্ট হৈছে। যে এই হাঁহৰ পৰাই এইটোৱে আমি ফাৰ্ষ্টৰ পৰাই ইউজ কৰি আছোঁ, আৰু আজিৰ দিনলৈকে আমাৰ এবছৰ পাৰ হ'ল। আজিৰ দিনলৈ আমি এই ভিমাৰেল ভিটামিনটো ইউজ কৰি আছোঁ। চাওক ইয়াত ভিটামিন এ আছে 12,000 IU। তাৰপিছত আছে ভিটামিন 3 আছে 6,000, ভিটামিন ই আছে 48 মিলিগ্ৰাম, ভিটামিন বি আছে B12, এইটো আছে 20 mcg। তো এইটো হৈছে 500 ml। তো 500 ml চাওক 500 ml দামটো হৈছে 640 টকা। গতিকে এইটো আমাৰ 40 টকা লেজ দিয়ে, আমি এইটো 600 টকাত কিনিবলৈ পাওঁ বজাৰত। 6 মানে পোৱালিৰ ক্ষেত্ৰত আমি 5 ml 100টাৰ বাবে ইউজ কৰিম। আৰু গ্ৰোৱাৰ যেতিয়া আমাৰ এমাহ বা 45 দিন হ'ব, তেতিয়া আমি 7 ml ইউজ কৰিম 100 পোৱালিৰ বাবে। আৰু যেতিয়া কণী দিব, তেতিয়া আমি কি কৰিম 10 ml কি কৰিম 100 লোকেল মুৰ্গী হওক, কইল বাৰ্ড হওক, তাৰপিছত হাঁহ হওক, এইটো আমি কি কৰিম যে 10 ml যেতিয়া কণী দিব, তেতিয়া আমি এইটো ইউজ কৰিব। বিশেষকৈ পোৱালিৰ ক্ষেত্ৰত এইটো ইউজ কৰিলে পোৱালিৰ গ্ৰোথটো বেছি হ'ব, আৰু পোৱালিৰ ক্ষেত্ৰত কোনো সমস্যা ডাঙৰ হোৱাত কোনো সমস্যাই দেখা নিদিব, আৰু আশা কৰা ধৰণে আপোনালোকে ফলটো পাব। চাওক এইটো হৈছে কেলছিয়াম, এইটো হৈছে ভিটামিন। এইটো আমি খাকী কেম্বেল হাঁহৰ কাৰণে আমি আন এটা ইউজ কৰোঁ, সেইটো হৈছে CRS মিনাৰেল মিক্সাৰ। বহুতে ইতিমধ্যে যিসকলে মোৰ লগত জড়িত হৈ আছে, তেওঁলোকক আমি দিছোঁ যে CRS মিনাৰেল মিক্সাৰ হয়। এইটো খোৱালে কি হয়, চাওক ইয়াত বহুত কেইটা আইটেম আছে, আপোনালোকে ল'ব তেতিয়া গম পাব। জিংক আছে 9,600 মিলিগ্ৰাম আছে। তাৰপিছত আছে কপাৰ আছে 4,500 মিলিগ্ৰাম। মেংগানিজ, যিটোৰ বাবে হাঁহবোৰ কণী দিয়াৰ সময়ত লেঙেৰা হয়, খুৰা হয়। সাধাৰণতে যে এইটো CRS বা মিনাৰেল মিক্সাৰটো ইউজ কৰিলে আমাৰ কি হ'ব, সেই খুৰা বা কণী দিয়াৰ সময়ত যিটো হাঁহ লেঙেৰা হয় বা খুৰা হয়, এইটো সমস্যা নাথাকে। আৰু কণীৰ আকাৰটো ডাঙৰ হ'ব। এইটো আমাৰ কইল বাৰ্ডো দিব পাৰোঁ, যিকোনো লেয়াৰৰ কাৰণে এইটো বেষ্ট। এইটো আমি সদায় ইউজ কৰোঁ, কিয় যে আমাৰ খাকী কেম্বেল হাঁহ, হোৱাইট পেকিং হাঁহ, এইবোৰে কণী দি থাকে। এইবোৰৰ কাৰণে আমি কি কৰোঁ, প্ৰতিদিনাই মাজত কেতিয়াবা গেপছ দিওঁ, কিন্তু প্ৰতিদিনাই এইটো আমি ইউজ কৰোঁ। যে 100টাৰ কাৰণে আমি কেতিয়াবা 15 মিলিগ্ৰাম, কেতিয়াবা 20 মিলিগ্ৰাম আমি এইটো দানাৰ লগত মিহলাই দিওঁ। আৰু এই দুটা হৈছে আমি পানীৰ লগত
এইটো পানীৰ লগত মিহলাই দিব লাগে আৰু এইটো কি কৰিব লাগে পানীৰ লগত কিন্তু এইটো মিনাৰেল মিক্সাৰটো আমি কি কৰিব লাগে দানাৰ লগত মিহলাই দিব লাগে চাওক এইটোৰ দামটো হৈছে দামটো আমি জনাই দিছোঁ এইটো হৈছে 1 লিটাৰ 1 কেজি 1 কেজি এইটোৰ 1 কেজিটোৰ দাম হৈছে যে 330 টকা মোৰ পৰা লয় 297 টকা ঠিক আছে এইটো আমি ইউজ কৰি খুবেই এটা ভাল ৰিজাল্ট পাইছোঁ মিনাৰেল মিক্সাৰ আৰু বহুত আছে মিনফা আছে কিবা কিবি আৰু বহুত কিবা আছে কিন্তু আমি এইটো ইউজ কৰিহে আমি ৰিজাল্টটো ভাল পাইছোঁ বিশেষকৈ এইটোত মেংগানিছৰ যিটো প্ৰব্লেম প্ৰথম অৱস্থাত আমাৰ হাঁহকেইটা যেতিয়া পুহিছোঁ হাঁহ পোহাৰ লগে লগে হাঁহ পালন কৰাৰ সময়ত যেতিয়া কণী দিয়া আৰম্ভ হ'ল যে 2-এটা হাঁহ লেংৰা হ'বলৈ ধৰিলে তেতিয়া ডক্টৰ প্ৰদীপ নগাঁৱৰ ডক্টৰ ছাৰজনে মোক ক'লে যে তুমি চিআৰ বা মেংগানিজ বেছি থকা মিনাৰেল মিক্সাৰ খুৱাই দিয়া আৰু আমাৰ বিশেষকৈ ফাৰ্মৰ প্ৰথম অৱস্থাৰ পৰাই জড়িত হৈ আছিল ডক্টৰ দিলীপ কুমাৰ চৌধুৰী বিশেষকৈ হাউলি কৃষি বিজ্ঞান কেন্দ্ৰত তেখেতে ছাৰ্ভিচ সেৱা আগবঢ়াই আছে তেখেতে মোৰ ফাৰ্ম ষ্টাৰ্টৰ পৰা আজিলৈকে জড়িত হৈ আছে আৰু তেখেতে এইটো আমাক মিনাৰেল মিক্সাৰ খবৰ দিছে আৰু প্ৰায় সেই অনুপাতে আমি এইটো খুৱাইছোঁ আৰু ৰিজাল্ট বহুত ভাল যাৰ কাৰণে আমি এইটো সদায় ইউজ কৰি আছোঁ বা কণীৰ চাইজটো সৰু হ'লে এইটো আমি ইউজ কৰিব পাৰোঁ কণীখিনিৰ চাইজ নিশ্চয় ডাঙৰ হ'ব আৰু যাৰ পৰা আমি আশা কৰা ধৰণে ফল পাম যে এইবিলাক আমি কি ইউজ কৰোঁ সাধাৰণতে আমাৰ লক্ষ্য হৈছে যে আমি যিহেতু হেচিং কৰোঁ আমাৰ যিবিলাক খাই কেম্বেলে কণী দিয়ে এই কণীবোৰ আমি ইনকিউবেটাৰ মেচিন চাওক আমাৰ পিছত এই ইনকিউবেটাৰ মেচিন নম্বৰ ইতিমধ্যে এটা ভিডিঅ' বনাই দিছোঁ আমি ইনকিউবেটাৰ মেচিনৰ জৰিয়তে এইবোৰ আমি কি কৰোঁ হেচ কৰোঁ চাওক ইনকিউবেটাৰ মেচিন ইয়াত যে নহওক পোৱালি হৈ আছে আৰু যে নহওক তাৰপিছত আমি আনিছোঁ আপোনাৰ এইটো হৈছে লেক্সিন চাওক এইটো সকলোৱে পৰিচিত যে লেক্সিন LIXEN লেক্সিন যে সকলোৱে পৰিচিত যে এইটো হৈছে 20 গ্ৰাম মেডিচিনৰ দাম হৈছে 79 80 টকা এইটোৰ দাম কিন্তু মাত্ৰ হৈছে 20 গ্ৰাম দেখাত সৰু কিন্তু দামতো বেছি আকৌ কামতো বেছি যে বিশেষকৈ এইটো আমি লোকেল মুৰ্গী বা টাৰ্কি হওক বা কইল বাৰ্ড হওক যদি মানে জ্বৰ উঠে মানে বগা মানে পায়খানা কৰে তেনেহ'লে আমি এইটো ইউজ কৰোঁ পানীৰ লগত এইটো সাধাৰণতে 100 লোকেল মুৰ্গী বা কইল বাৰ্ড হ'লে আমি এইটো 20 গ্ৰামে আমি কি কৰোঁ পানীৰ লগত মিহলাই এইটো আমি ইউজ কৰোঁ নিশ্চয় এইটো ইউজ কৰিলে আমি কি কৰোঁ আশা কৰা ধৰণে ফল পাওঁ আৰু ফল পোৱাৰ লগে লগে এইটো কেৱল ইউজ কৰিলে নহ'ব লগতে আমি আৰু এটা আছে আমাৰ এইটো জেৰি ফুডটো আমাৰ এইটো ৰুমত আছে জেৰি ফুড ইউজ কৰিব লাগিব নহ'লে ভিমাৰেল মানে এইটো এণ্টিবায়'টিক ইউজ কৰাৰ লগে লগে আমি কি কৰিব লাগিব ভিটামিন দিব লাগিব তেতিয়াহে এই যিটো ক্ষতিসাধন হ'ব এই ক্ষতিসাধনটো পূৰ হ'ব যে নহওক এইটো আনিছোঁ 2টা আৰু বিশেষকৈ আমাৰ খাই কেমেল হাঁহ বা হোৱাইট পিং হাঁহৰ যেতিয়া প্ৰব্লেম হয় বগা পায়খানা কৰে তেতিয়া মানে ৰেষ্ট্ৰিক্ট এল বহুত ভাল বেংকিছৰ মাল বেংকিছ জানে বেংকিছৰ মাল বহুত ভাল এইটো 200 গ্ৰামৰ দামটো হৈছে আপোনাৰ 397 টকা 397 টকা এইটোৰ দাম এইটো বেংকিছৰ মাল বহুত ভাল এইটোৱে কি কৰে যে যেতিয়া হাঁহে বগা পায়খানা কৰে বা ঝুমাই থাকে বা লেংৰা হ'বলৈ ধৰে তেতিয়া আমি কি কৰোঁ ৰেষ্ট্ৰিক্ট এল আৰু জেৰি ফুড ইউজ কৰি আমি সেই সমস্যাৰ পৰা আমি হাত সাৰিব পাৰোঁ নিশ্চয় আমি আজি এইখিনি মেডিচিন দিছোঁ আৰু আমি ইউজ কৰোঁ যেতিয়া খাদ্য খাবলৈ অলপ পায় মানে খাদ্য খাবলৈ হেঁপাহ নকৰে খাদ্য খাবলৈ মানে ইচ্ছা নকৰে তেতিয়া আমি কি কৰোঁ যে লিভাৰৰ টনিক লগতে ভিটামিন এইটো হৈছে লাইফাৰটো আমি কি কৰোঁ ইউজ কৰোঁ এইটো আমাৰ এইটো সহজেই পোৱা যায় আৰু এইটো ভেটেনেৰি ৰিচাৰ্চ সকলো পোৱা যায় কিন্তু এই লাইফাৰটো কি কৰে যে লিভাৰ লগতে ভিটামিন এই দুটাৰ বাবে আমি কি কৰোঁ এই লাইফাৰটো ইউজ কৰোঁ যেতিয়া লাইফাৰ ইউজ কৰোঁ তেতিয়া এইবোৰ ইউজ নকৰোঁ আৰু এইটো শেষ হোৱাৰ লগে লগে আমি আগৰ দৰে এইবোৰ লাহে আমি ইউজ কৰি থাকোঁ তো বন্ধুসকল তো আজি আমি ইউজ কৰা মেডিচিন সম্পৰ্কে কিছু তথ্য আপোনালোকৰ আগত দাঙি দিলোঁ আৰু নিশ্চয় আপোনালোকৰ বাবে আমি সদায় প্ৰস্তুত আৰু যাতে আপোনালোকে আগুৱাই যাব পাৰে তাৰ লগে লগে যাতে মোকো আগুৱাই নি যাব পাৰে তো আপোনালোকে বহুত ইতিমধ্যে মৰম দিছে বহুত মানে মোক কি ক'ম আৰু ভাষাৰে প্ৰকাশ কৰিব নোৱাৰোঁ যে কম দিনৰ ভিতৰতে মোক যে ইমানৰে আঁকোৱালি ল'ব মই এইটো ভবাই নাছিলোঁ
কিন্তু আপোনালোকলৈ মোৰ আৰু এটা ৰিকুৱেষ্ট, সেইটো হৈছে আপোনালোকে যে মোক ফোন নকৰিবলৈ ক'লেও বেয়া যেন দেখি, কিন্তু ফোনটো পাৰিলে কমকৈ কৰিব। মানে কিয়নো মোৰ বহুত মই যে এতিয়া ভিডিঅ' আপলোড কৰি আছোঁ, মোবাইলটো ডাইৰেক্ট চিমটো অফ কৰি বনাই আছোঁ, কিয়নো যে নন ষ্টপ ফোন আহি থাকে, যে মোৰ বাবে যিটো সম্ভৱ নহয়। মই কেইবাটা ফোন ৰিচিভ কৰিব পাৰোঁ। মই মানুহজন বহুত ব্যস্ত, আগৰো কেইবাটা ভিডিঅ' বনাইছোঁ। মই মানুহজন বহুত ব্যস্ত। ইতিমধ্যে আমি প্ৰতিটো ভিডিঅ'ৰ লিংকত হোৱাটছএপ নাম্বাৰ দিছোঁ। হোৱাটছএপ নাম্বাৰত মেছেজ মৰ্ণিঙৰ পৰা ৰাতি 11টাৰ ভিতৰত হ'লেও এবাৰ চেক কৰিম আৰু তাৰ এনচাৰ দিবলৈ মই ট্ৰাই কৰিম, চেষ্টা কৰিম। 2 কোটি ভিউ হৈছে আমাৰ ভিডিঅ'বিলাকত। যদি 2 কোটি ভিউৰ ভিউৰ মাজত বহুত ফোন আহে, মই যে কেতিয়াবা বহুত ভাগৰ লাগে আৰু কেতিয়াবা খং উঠি যায়, কিন্তু উপায় নাই। কিন্তু কি কৰিব, যে আপোনালোকে ধৈৰ্য সহকাৰে আচলতে ফোন কৰিব আৰু পাৰিলে মেছেজ দিব, কাইণ্ডলি মেছেজ দিব, আৰু নিজৰ নাম আৰু এড্ৰেছ, যে মোৰ নাম অমুক আৰু মই অমুক ঠাইৰ পৰা কৈছোঁ, মোৰ এইটো লাগে, এইখিনি উল্লেখ কৰিলে বাছ মই বুজি পাম। আৰু তেতিয়া আপোনালোকৰ আৰু কি প্ৰব্লেম হৈছে মেছেজ আকাৰে জনাই দিব, আমি যিমান সম্ভৱ পাৰোঁ আপোনালোকৰ উত্তৰ দিবলৈ চেষ্টা কৰিম। তো আশা কৰোঁ ভালে থাকক, সুস্থ থাকক, আৰু আমি যাতে নিবনুৱা সমস্যাৰ পৰা হাত সাৰি নিজে বেকাৰ জীৱন যাতে বেকাৰত্ব হৈ নাথাকি আমি নিজে এখোজ আগুৱাই যাওঁ, তাৰে কামনাৰে পালে। আপোনালোকৰ কমেণ্টত বহুতে ভাল কমেণ্ট দিয়ে, আৰু 2-এজনে বেয়াও কমেণ্ট দিয়ে। আচলতে বেয়া কমেণ্ট দিব নালাগে, কিয়নো যে মই আচলতে সঁচা কথা, মই এজন চাদা ল'ৰা, যে মই বেয়া কমেণ্টবোৰ ভাল নাপাওঁ। আৰু মোৰ হাতত তেনেকুৱা আছে, যিহেতু আমি চেনেল চলাওঁ। বেয়া কমেণ্ট কৰিলে সেইজন মানুহ আমি পাৰিলে চেনেলৰ পৰাই মানে ডিলেট কৰি দিয়াৰ কৰিম, যে আচলতে বেয়া কমেণ্ট কৰিব নালাগে। আমি সাধাৰণ মানুহ, আমি সদায় চিন্তাবোৰ সদায় উচ্চ হ'ব লাগে। বেয়া কমেণ্ট কৰি নিজকে নিকৃষ্ট কৰিব নালাগে। আমি আশা কৰোঁ আগলৈ যদি ভিডিঅ'টো ভাল নালাগে তেন্তে কি ক'ম আৰু, নোচোৱাটোৱে বেষ্ট হ'ব, না কি কয়? যদি ভাল লাগে আপোনালোকে চাওক, আৰু যদি ভাল লাগে একচেপ্ট কৰক। আৰু আমি কৈছোঁ যে আগৰ ভিডিঅ'টো কৈছোঁ যে আমাৰ যিমানবোৰ বস্তু আমি ভিডিঅ'ত আপলোড কৰোঁ, সকলো বস্তুই সত্য, আৰু ইয়াৰ মাজত ফাং নাই। আৰু যিসকলে ইতিমধ্যে ফাৰ্মতো আহিছে, আমাৰ ভিডিঅ'ৰ তথ্য পাইছে, আমি যাৰ লগত বিজনেছ কৰিছোঁ কেতিয়াও আমি ফাং দিয়া নাই, আৰু ফাং ভৱিষ্যতে দিয়াৰো পৰিকল্পনা নাই। নিশ্চয় আমি কি কৰিছোঁ, এটা সত্য পথ অৱলম্বন কৰি আমি বিজনেছটো চলাই আছোঁ, আৰু যাৰ বাবে আপোনালোকৰ আশীৰ্বাদত আমি ইমান দূৰ আহিব পাৰিছোঁ। তো আজিৰ বাবে ইমানে, ভালে থাকক, সুস্থ থাকক, তাৰে কামনাৰে আমি আজিৰ বাবে সামৰিছোঁ। পুনৰ লগ পাম। আৰু যদি ভাল লাগে, যদি কোনো নতুন এজন ব্যক্তিয়ে মোৰ ভিডিঅ'টো চাই আছে, তেনেহ'লে মোৰ চেনেলটো লাইক কৰিব, আৰু পাৰিলে ছাবস্ক্ৰাইব কৰি ৰাখিব, যাতে পৰৱৰ্তী মই যিটো তথ্য আগবঢ়াওঁ সেই তথ্যটো আপোনালোকে সোনকালে বেল বটন যদি ক্লিক কৰি দিয়ে, সোনকালে আপোনালোকৰ ওচৰত পাব। তো আজিৰ বাবে ইমানে। আসসালামু আলাইকুম, নমস্কাৰ।